দীর্ঘদিনে মাজুলীর বিভিন্ন চৰচাপৰিত বিচৰণ কৰা 150 জনীয়া এটা হাতীৰ বন্য হস্তী জাকে বৰ্তমান সময়ত মাজুলী নদী কাষৰীয়া যিসমূহ অঞ্চল জনাঞ্চল তাত প্ৰৱেশ কৰি খেতিপথাৰ অনিষ্ট কৰাৰ লগতে যিসমূহ বাৰী তহিলং কৰিছে মই দেখুৱাইছোঁ পৰিৱেশ। বৰ্তমান সময়ত পোহাৰদিয়া গাঁৱৰ এই নদী কাষৰীয়া অঞ্চলত ৰাইজৰ যিসমূহ বাৰী আছিল, যিসমূহ কলগছ ৰুইছিল বা তামোল গছ ৰুইছিল সেইসমূহ খাই তহিলং কৰাৰ লগতে বৰ্তমান সময়ত টিকিৰাই দক্ষিণপাট অঞ্চল চুমৈমাৰী অঞ্চলৰ বিভিন্ন চৰচাপৰিত থকা যিসমূহ গৰুৰ খুঁটি সেইসমূহ ভাঙি তহিলং কৰিছে আৰু বিভিন্ন চৰচাপৰিত আচলতে দীৰ্ঘদিনে বিচৰণ কৰি ফুৰা এই হাতী বৃহৎ বন্যহস্তীৰ জাকটোক বৰ্তমান সময়ত বন বিভাগৰ নিৰীক্ষণত আছে যদিও কাজিৰঙা দিশে বৰ্তমানলৈকে খেদি পঠিয়াবলৈ সক্ষম হোৱা নাই মাজুলী বন বিভাগ। আৰু এনেদৰেই বিভিন্ন চাপৰিসমূহত খাদ্য সংকটত ভোগা এই বন্যহস্তীৰ জাকটোৱে বিভিন্ন ঘৰ বাৰীত আচলতে তেওঁলোকে সেই বন্যহস্তীৰ জাকটোৱে এনেদৰে তহিলং কৰা দেখিবলৈ পোৱা গৈছে। বিভিন্নজন ব্যক্তি আছে, কৃষক ৰাইজ আছে, আপোনালোকৰ অঞ্চলত আহি যথেষ্ট ক্ষতি কৰিলে যথেষ্ট ক্ষতি কৰিলে। এই কমলাবাৰী পোহাৰদিয়া গাঁও, মোৰ নাম হৈছে যুগল বৰা। এই পোহাৰদিয়া গাঁৱৰ বাৰী ঘৰ বহুত পৰহি ৰাতি হাতীজাকে বহুত হেৰি কৰিলে, নষ্ট কৰিলে, বাঁহ ভাঙিছে, কলগছ তামোল গছ ভাঙি আমি ৰাইজ বৰ চিন্তিত হৈছোঁ কেনেধৰণে হয়। বন বিভাগে ইয়াৰ পৰা বস্তুখিনি যাতে আঁতৰাই নিব পাৰে তাৰ কাৰণে আমি অনুৰোধ কৰিছোঁ। এক বৃহৎ বন্যহস্তীৰ জাক আচলতে বৰ্তমান সময়ত মাজুলীৰ বিভিন্ন চৰচাপৰিসমূহত বিচৰণ কৰি ফুৰিছে আৰু নিশা হোৱাৰ লগে লগে জনাঞ্চললৈ খাদ্যৰ সন্ধানত ওলাই আহে। আৰু এনেদৰেই আচলতে বিভিন্ন স্থানৰ যিসমূহ কৃষকৰ অতি কষ্টৰে কৰা কৃষি এনেদৰে অনিষ্ট সাধন কৰে। কিমান হাতীৰ জাক আছিলে, কিমান আহিছিলে? হয়, আমি ধৰিব পৰা মতে প্ৰায় 50 জনীয়ামান হ'ব এটা দল। যোৱা পৰহি ৰাতি 10:30 বজাত আহি যিখিনি ইয়াত অনিষ্ট কৰিলে আমি গাঁৱৰ ৰাইজে মানে উঠি মেলি আহি টৰ্চ জ্বলাই তেনেকৈ খেদা কৰাৰ ব্যৱস্থা কৰিলোঁ। ইতিমধ্যে বন বিষয়াৰ লোক আহিছে, অহালৈ মানে আমাৰ গাঁৱৰ ৰাইজে খেদা কৰা কৰি অলপ উজনিলৈ পঠিয়ালোঁ, বন বিষয়াৰ লোক অহা অলপ পলম হ'ল। প্ৰায় 50 জনীয়ামান এটা দল ইয়াতে তামোল গছ ৰুইছোঁ, মানে কল চল আমি নিজে মানে শ্ৰমিক হিচাপে কষ্ট কৰি ৰুই উপাৰ্জনৰ কাৰণে ৰোৱা, এইখিনি বহুত নষ্ট কৰিছে। বাঁহ গছ ৰুইছোঁ, বাঁহ গছ ভাঙিছে। আমাৰ এটাই হেৰি মানে দিনত যেই নহওক ৰাতি যাতে আমাক অকণমান সুৰক্ষাৰ কাৰণে কিবা এটা খেদা কৰাৰ ব্যৱস্থা কৰি ৰাইজক মানে অকণমান সহায় সহযোগ কৰে যাতে ফৰেষ্টৰ মানুহ, আমি সেইখিনি অকণমান তেওঁলোকলৈ অনুৰোধ কৰিছোঁ। কাৰণ আমাৰ ৰাতি বিশেষকৈ বহুত ভয় লগা আছে পৰহি, বা কালি ৰাতিও সাৰে আছোঁ, মানে বতৰ বেয়া যদিও তেনেকৈ মাজত উঠি আহি মেলি টৰ্চ জ্বলাই মেলি অলপ নজৰ কৰিছোঁ, মানে বহুত ভয়ানক হৈছে। বিশেষকৈ আমাৰ গাঁওখন একেবাৰে ওচৰতে কাষৰতে লাগি আছে, সেইকাৰণে মানে অলপ বন বিষয়া লোকে যাতে বেলেগ দূৰণিলৈ অলপ খেদাৰ ব্যৱস্থা কৰে তাৰ বাবে আমি অনুৰোধ কৰিছোঁ। নিশ্চিতভাৱে আচলতে নিশা হোৱাৰ লগে লগে আতংকত ভোগে গাঁৱৰ ৰাইজ, কাৰণ যিকোনো মুহূৰ্ততে পুনৰ বৃহৎ হাতীৰ জাকটোৱে প্ৰৱেশ কৰিব পাৰে। আৰু বন বিভাগৰ লোকক আহ্বান জনাইছে যাতে তেওঁলোকে গাঁৱৰ ৰাইজক এই সময়খিনিত, নিশাৰ সময়খিনিত গাঁৱৰ ৰাইজক সুৰক্ষা প্ৰদান কৰিব পাৰে। যথেষ্ট আতংকত দিন কটাবলগীয়া হৈছে। বন বিভাগকো আমি অতি সোনকালে সঁহাৰি দিছোঁ তেওঁলোকে যাতে আমাৰ এই পোহাৰীয়া গাঁওখনৰ পৰা ধৰি খুঁটিৰপৰা ধৰি সকলো ব্যৱস্থা অতি সোনকালে কৰে, তাৰ বাবে নহ'লে দুঃখিত হৈ আছোঁ আমিও। নিশ্চিতভাৱে যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে, কাৰণ বন্যহস্তীৰ জাকটো বৰ্তমানেও কাজিৰঙাৰ দিশে খেদি পঠিয়াব পৰা নাই। আৰু বৃহৎ বন্যহস্তীৰ জাকটোৱে আচলতে খাদ্যৰ সন্ধানৰ প্ৰতিনিশাই জনাঞ্চলত প্ৰৱেশ কৰাৰ চেষ্টা চলায়। আৰু এনেদৰেই যিসমূহ কৃষকে অতি কষ্টৰে কৰা খেতি তেওঁ বন্যহস্তীৰ জাকটোৱে খাই তহিলং কৰিছে। আৰু বৰ্তমান সময়ত এয়া পোহাৰদিয়া গাঁৱৰ নদী কাষৰ এক দৃশ্য।